বাগানৰ মাজত চাহ বাগান হয় এইখন। ইয়াত আহিছোঁ, ধুনীয়া প্লেচ, দূৰ দূৰণিলৈ গৈ চাহপাতে ঘূৰি আছে ওখ ওখ। আমি আহিছোঁ ইয়াত চাহ বাগান। নিয়াত দি আছে, এই নিয়াৰ এফালে পৰি আছে বগা বগা। অলপ পাছতে যাই পাম, যাই আছোঁ, আহক ভিডিঅ'টো চাই থাকক। পিছতে আমি মানাহ যাই পাম, বেছি দূৰ নাই আৰু, ধৰিলোঁ আৰু কিমান কিলোমিটাৰ, খুব বেছি আৰু 14 কিলোমিটাৰ আছে ইয়াৰ পৰা, মানাহৰ পৰা আমি যাই আছোঁ। কি ধুনীয়া করে নাও চলাই আছে, এয়া চাও, সিখন নাৰ পৰা ইখন নাৱলৈ উঠিব এটা সৰু লৰাই, নুঠিলে তথাপিও কি নামান নামান লৰাই নাও চলাই আছে। ইয়াত মানাহৰ ধুনীয়া ধুনীয়া ঠাই আমি দেখুৱাই থাকিম, ইয়াত আছে বিভিন্ন ধৰণৰ ঠাই। চাহি পালোঁ মানাহৰ, আমাৰ এতিয়া কণী আৰু তোমাৰ ব্ৰেড আৰু এইটো হেৰি দিছে, দি আছে। তো আমাৰ জুইটো ৰেডি হৈ গৈছে গোটেই ফুল। আমি মানাহ চাহি পালোঁ, এতিয়া খাম ইয়াত ধুনীয়া ঠাইত। তো আহক ভিডিঅ'টো চাই থাকক কি কি হয় ইয়াত, কি কি কৰোঁ, ডেন্সৰ পৰা আদি কৰি ইয়াত খাই আছে। তো আমাৰ গোটেইখিনি ইয়াতে আছে, তো আমি ভিডিঅ'টো আৰম্ভ কৰিম, আহক বাকীখিনি চাই থাকক। মাছতে আছোঁ বৰ্তমান, পিকনিক প্লেচ। এই দূৰত চাওক, এই মানুহবোৰ আহি ইয়াত পিকনিক খাব ৰেডি হৈ আছে। তো মই আছোঁ এতিয়া এই দলং টাইপৰে, মানে এইটো দলং টাইপৰে দেখাত বেছিভাগ দেখাত হৈছে। তো আমি আহিছোঁ ইয়াত, নদীটো দেখা পোৱাই গৈছে আগফালে, মই দেখাই আছোঁ আছে গাছ ধুনীয়া ধুনীয়া। এই পিকনিকৰ মানুহ আহি আছে বৰ্তমানো, আমাৰ লগৰবোৰো ইয়াতে আছে। আমি এইখিনি ধুনীয়া ঠাইত আহিছোঁ, তো আমি ইয়াত বাঘসিংহ একো দেখুৱাব নোৱাৰিম বৰ্তমান, মই বেছি ভয় শুনাব নোৱাৰিম, কাৰণ বেক চাইডত আপোনাৰ বেলেগ বেলেগ গান বাজি আছিল, নহ'লে মোৰ ভিডিঅ'টোত কপিক পেষ্ট লাগি গ'লহেঁতেন। তো আমাৰ ভাত তেতিয়া ৰেডি হৈ আছিল, সকলোৱে ভাত ৰান্ধি আছিল, এই আপোনাৰ এই আঞ্জা কাটি আছিল আমাৰ লগৰবোৰে ধুনীয়া ধুনীয়াকৈ আঞ্জা নিকিয়াই আছিলে, নাচি আছিল তেতিয়ালৈকে, বহুত ভাল লাগিছে। মাংস বনাই আছে, এই চাওক মাংস বনাই আছে, বহুত বহুত পিকনিক প্লেচৰ পৰা মানুহ আহিছে ইয়াত, বেলেগ বেলেগ ধৰণৰ পিকনিক প্লেচৰ পৰা মানুহ আহিছে, চাই লওক গোটেই পিকনিক প্লেচ ঘূৰি আছে। ভাত ৰেডি, মই ভাত পোৱা নাই তথাপিও ভাতটো আমি খাম, ঠিকে আছে মানে লগত বাগানৰ মাজত চাহ বাগান হয় এইখন। তো ইয়াত আহিছোঁ, ধুনীয়া প্লেচ, দূৰ দূৰণিলৈ গৈ চাহপাতেৰে ভৰি আছে ওখ ওখ। তো আমি আহিছোঁ ইয়াত চাহ বাগান। এতিয়া আমি সকলোৱে গাড়ীত উঠিলোঁ, এতিয়া আমি সকলোৱে ঘৰত যাম, মানাহৰ পৰা আহি এতিয়া আমি গাড়ীত উঠিলোঁ, সূৰ্য অস্ত যাবলৈ ওলাইছে। শেষত ভিডিঅ'টো সকলোৱে কেনে পাৰে জনাব, লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো আগলৈও নতুন নতুন ভিডিঅ' আহি থাকিব, তো এতিয়ালৈ সামৰিছোঁ। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব এণ্ড ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় আয়ক হয়।